নমস্কাৰ সকলোকে, মই ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ মাজলৈ লৈ আহিছোঁ এইচ এছ ফাইনেল এক্সাম 2023ত আহিবলগীয়া জিঅ'গ্ৰাফীৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ। গতিকে তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ কুৱেশ্যনকেইটা ভালদৰে চাই লোৱা, এনচাৰো দি দিম তোমালোকক। গতিকে তোমালোকে নিজৰ বহী উলিয়াই ভালদৰে লিখি লোৱা, আৰু যদিহে তোমালোকে চুবুৰীয়া অফিচিয়েলটো নতুন গাইছা তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ। আৰু তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলে লিংকটো শ্বেয়াৰ কৰি দিবা। তো ব'লা আমি কুৱেশ্যনকেইটা এতিয়া আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যনটো তোমালোকৰ আহিছে মাল্টিপুল চইচ কুৱেশ্যন। তোমালোকৰ মাল্টিপুল চইচ কুৱেশ্যন কেইটামানটো আহে পৰীক্ষাত ন, সেইকেইটা তোমালোকে ভালদৰে চাই ল'বা। এইকেইটা মই যিকেইটা দিছোঁ তোমালোকক, এক নম্বৰ কুৱেশ্যনটো মন কৰিবা, তলত উল্লেখ কৰা কোনটো মতবাদ লগত মানৱ ভূগোলৰ সম্পৰ্ক নাথাকে। তলত উল্লেখ কৰা কোনটো মতবাদ মানৱ ভূগোলৰ লগত সম্পৰ্ক নাথাকে। তো প্ৰথমটো হৈছে অনুসন্ধানমূলক, খটো আছে মানৱ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক অধ্যয়ন, গটো আছে দৈত্যবাদী অভিগমন, ঘ আছে পৃথিৱীৰ উৎপত্তি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ, দৈত্যবাদী অভিগমন। মই তোমালোকক কুৱেশ্যনকেইটা অলপ সৰহকৈ কৈছোঁ যাতে তোমালোকক অলপ সৰহকৈ কুৱেশ্যন দিব পাৰোঁ কম সময়ত। তোমালোকে ইগনোৰ কৰিব, ভালদৰে তোমালোকে নিজৰ বহীত লিখি ল'বা। কুৱেশ্যন নম্বৰ টু আহিলে, তলৰ কোনটো বিষয়বস্তুৰ মানুহ আৰু পৰিৱেশৰ সম্পৰ্ক প্ৰকাশ নঘটে। ক অপশ্যনটো আছে প্ৰাচীন যুগৰ মানচিত্ৰ, খ আছে চন্দ্ৰত সংগ্ৰহ কৰা শিলাখণ্ড, গ আছে ভ্ৰমণ কাহিনী আৰু ঘ আছে প্ৰাচীন মহাকাব্য। ইয়াৰ ভিতৰত তলৰ কোনটো বিষয়বস্তুৰ মানুহ আৰু পৰিৱেশৰ সম্পৰ্ক প্ৰকাশ নঘটে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ অপশ্যনটো, চন্দ্ৰত সংগ্ৰহ কৰা শিলাখণ্ডটো ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো আহিলে, নব্য নিৰ্ণয়বাদী দৃষ্টিভংগীৰ উপস্থাপক কোন। উত্তৰটো হৈছে নব্য নিৰ্ণয়বাদী দৃষ্টিভংগীৰ উপস্থাপক গ্ৰিফিথ টেইলৰ নামৰ ব্ৰিটিছ ভূগোলবিদ আছিল। এইটো হ'ল গ্ৰিফিথ টেইলৰ নামৰ ব্ৰিটিছ এজন ভূগোলবিদ। নেক্সট কুৱেশ্যন তোমালোকৰ মাজলৈ আহিছে, সাম্ভাব্যবাদ কি, কেনে পৰিৱেশত এই মতবাদটো গঢ় লৈছিল। সাম্ভাব্যবাদ কি, কেনে পৰিৱেশত এই মতবাদটো গঢ় লৈছিল। ইয়াৰ এনচাৰ তোমালোকে চাবা, দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ পৰা বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই সুন্দৰ অগ্ৰগতি লাভ কৰে। মানুহৰ বৌদ্ধিক বিকাশে পৃথিৱীত বিভিন্ন প্ৰয়োজনীয় পৰিৱেশ গঢ় দিয়ে, কিয়নো মানুহৰ জ্ঞান আৰু কৌশল অন্য প্ৰাণীতকৈ যথেষ্ট বেছি প্ৰাকৃতিক পৰিৱেশৰ প্ৰয়োজন সাল সলনি কৰি লোৱা সম্ভাৱনা। বিশ্বাসে মানৱ ভূগোলৰ চৰ্চাৰ মতবাদটোক সাম্ভাব্যবাদ বুলি কোৱা হয়। ভাইডেল ডালা ব্লাছিয়ে এই মতবাদটো আগবঢ়াইছে। জিন ব্ৰনছ, এলিচি ৰেকলাছ, ইমানুৱেল দা মাৰ্টিন আদি সকলো সাম্ভাব্যবাদী অনুগামী আছিল। এইটো হ'ল ইয়াৰ এনচাৰটো। অলপ দীঘল কুৱেশ্যন, গতিকে তোমালোকে এইটো ভালদৰে নিজৰ বহীত লিখি লৈ পৰীক্ষাত এক্সামটো দিবা। এইটো কুৱেশ্যন অতিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যন, তোমালোকে চাবা, মানৱ ভূগোলৰ অধ্যয়ন পৰিসৰ চমুকৈ উপস্থাপন কৰা। মানৱ ভূগোলৰ পৰিসৰ অধ্যয়ন চমুকৈ উপস্থাপন কৰা, এনচাৰটো তোমালোকে লিখি লোৱা ভালদৰে। মানৱ ভূগোলৰ পৰিসৰ অতি বহল, কিয়নো ই কেৱল প্ৰাকৃতিক বিজ্ঞানৰ লগত নহয় সামাজিক বিজ্ঞানসমূহৰ লগতো জড়িত। আনহাতে সমাজ বিজ্ঞানৰ সৈতে জড়িত নৃতত্ব, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি আদিৰ সৈতেও জড়িত। মানৱ ভূগোলৰ কেন্দ্ৰীয় বিষয়টো হৈছে প্ৰাকৃতিৰ পৰিৱেশৰ সৈতে আৱদ্ধ নাথাকি মানুহ আৰু প্ৰকৃতিৰ সম্পৰ্কে অধ্যয়ন কৰা। প্ৰাকৃতিক সম্পদবোৰ মানুহৰ আচৰণ, ব্যৱহাৰ, গ্ৰহ, উপগ্ৰহ, গ্ৰহাণুপুঞ্জ ইত্যাদিসমূহো বিশদভাৱে সামৰি লোৱা হৈছে। তাৰপাছত চাব তোমালোকে, সাম্প্ৰতিক সময়ত মানৱ ভূগোলৰ পৰিসীমাৰ ভিতৰত পৰিবহণ আৰু যোগাযোগ ব্যৱস্থা সাঙুৰ খাই পৰিছে, কিয়নো এই ব্যৱস্থাসমূহৰ উন্নয়নত মানুহৰ অৱদান অপৰিসীম। এইটোৱে হ'ল ইয়াৰ এনচাৰটো, ভালদৰে তোমালোকে লিখি দিবা। পৰীক্ষাত আহিলে 3 নম্বৰ বা 4 নম্বৰ আহিব। এবাৰ আহিলে, জনসংখ্যা বৃদ্ধি মানে কি বুজা। জনসংখ্যা বৃদ্ধি মানে কি বুজা, পৰীক্ষাত আহিলে 1 নম্বৰ বা 2 নম্বৰ আহিব। উত্তৰটো চাবা, সময়ৰ দুটা বিন্দুৰ মাজত যেতিয়া জনসংখ্যাৰ পৰিৱৰ্তন হয় তাকে জনসংখ্যা বৃদ্ধি বুলি কোৱা হয়। সময়ৰ দুটা বিন্দুৰ মাজত যেতিয়া জনসংখ্যাৰ পৰিৱৰ্তন হয় তাকে জনসংখ্যা বৃদ্ধি বুলি কোৱা হয়। 4 নম্বৰ কুৱেশ্যনটো মন কৰিবা, জনসংখ্যাৰ স্বাভাৱিক বৃদ্ধি মানে কি। উত্তৰটো হ'ব, সময়ৰ দুটা বিন্দুৰ মাজত কোনো এক নিৰ্দিষ্ট অঞ্চলৰ জন্ম বা মৃত্যুৰ দ্বাৰা যেতিয়া জনসংখ্যাৰ পৰিৱৰ্তন হয় তাকে জনসংখ্যাৰ স্বাভাৱিক বৃদ্ধি বুলি কোৱা হয়। স্বাভাৱিক বৃদ্ধি ইজুকেলটো জন্ম মাইনাছ মৃত্যু, এইটোৱে হ'ল স্বাভাৱিক বৃদ্ধি। তো যেনেকৈ মই তোমালোকক কৈছোঁ তেনেদৰে তোমালোকে লিখিবলৈ চেষ্টা কৰিবা পৰীক্ষাত। তো তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাবা। এইবাৰ আছে, জনসংখ্যাৰ প্ৰকৃত বৃদ্ধি কি। জনসংখ্যাৰ প্ৰকৃত বৃদ্ধি কি,
উত্তৰটো চাবা, জনসংখ্যাৰ প্ৰকৃত বৃদ্ধিয়ে জন্ম, মৃত্যু, আন্তঃপ্ৰব্ৰজন আৰু বহিঃপ্ৰব্ৰজন সামৰি লয়। জনসংখ্যাৰ বৃদ্ধিটোৱে জন্ম আৰু মৃত্যুৰ আন্তঃপ্ৰব্ৰজন আৰু বহিঃপ্ৰব্ৰজনটো সামৰি লোৱা হয়। প্ৰকৃত বৃদ্ধি ইজুকেল টু জন্ম মাইনাছ মৃত্যু প্লাছ আন্তঃপ্ৰব্ৰজন মাইনাছ বহিঃপ্ৰব্ৰজন, এইটো ইয়াৰ সূত্ৰটো হৈছে। প্ৰকৃত বৃদ্ধি জন্ম মৃত্যু মাইনাছ মৃত্যু প্লাছ আন্তঃপ্ৰব্ৰজন মাইনাছ বহিঃপ্ৰব্ৰজন, এইটোৱেই হ'ল প্ৰকৃত বৃদ্ধিৰ সূত্ৰটো। এই তোমালোকে যেনেদৰে আছে তেনেদৰে লিখি দিবা। এইটো পৰীক্ষাত যদি আহে তোমালোকৰ 2 নম্বৰ আহিব, 1 নম্বৰ আহিলে তোমালোকে ওপৰৰ শাৰীকেইটা লিখিলেই হ'ল, আৰু যদিহে 2 নম্বৰ আহে তেনেহ'লে তলৰ সূত্ৰটো তোমালোকে লিখি দিলে অধিক ভাল হয়। তো এইকেইটাই হ'ল কুৱেশ্যনকেইটা আজি তোমালোকৰ মাজলৈ। মই আৰু নেক্সট ভিডিঅ' লৈ আহিম, নেক্সট ভিডিঅ'ত তোমালোকৰ ভূগোলৰ আৰু ছেকেণ্ড পাৰ্ট বেলেগ পাঠৰ কুৱেশ্যন এনচাৰ দিম। গতিকে তোমালোকে ভিডিঅ'সমূহ চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। তো আজিলৈ ধন্যবাদ।